মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এটি ঘোষণা, যখন বিহুয়া বিহুতে সৰুসজা স্টেডিয়ামত বিহু নাচিবলে আহিব তেখেতসকলক পুনৰ দিয়া হব 25,000 টকা। মই তেখেতসকলৰ মন্তব্য লবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত মই সৰুসজাত উপস্থিত আছো। প্ৰথমে তেওঁলোকক 10,000 টকা দিয়া হৈছিল আৰু তাৰপিছতে পুনৰ তেওঁলোকক 25,000 টকা দিয়া হ'ব বুলি তেওঁলোকক ঘোষণা কৰা হৈছে। এয়া সৰুসজাই দৃশ্যাংশ। সৰুসজাই এতিয়া এনেধৰণে বিহুৰ প্ৰশিক্ষণত তেওঁলোক ব্যস্ত হোৱা দেখা পোৱা গৈছে আৰু সমান্তৰালকৈ তেওঁলোকৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যোৱাকালিৰ দিনটোত কৈছিল যে তেওঁলোকক এটি অফাৰ দিয়া হ'ব আৰু তেওঁলোকক সেই অফাৰ আজিৰ দিনটোত ঘোষণা কৰা হ'ব। আৰু আজি জনতা ভৱনত সেই কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিলে আৰু তাৰপাছতেই সৰুসজাইত যিসকল বিহুৱা বিহুৱতী সেইসকল কিন্তু উৎফুল্লিত হোৱা দেখা পোৱা গৈছে। মই এন কে টিভি দৰ্শকসকলক অকণমান পৰিৱেশটো দেখাব বিচাৰিছোঁ। সমান্তৰালকৈ বিহুৱতীসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে 10,000 টকা, তাৰপাছত 25,000 টকা দিয়া হ'ব আপোনালোকক ঘোষণা কৰা হৈছে মুখ্যমন্ত্ৰীয়ে কি ক'ব? ভাল লাগিছে, অসম চৰকাৰৰ ইমান ডাঙৰ এটা পদক্ষেপ ভাল লাগিছে আৰু বেছিকৈ সুখী হৈছোঁ যে ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই ভাল লাগিছে। এনেধৰণে তেওঁলোকে আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ যি ঘোষণা, সেই ঘোষণাৰ পাছতেই উৎফুল্লিত হোৱা দেখা পোৱা গৈছে। মই এন কে টিভিৰ দৰ্শকসকলক দেখাইছোঁ ধাৰাবাহিকভাৱে। আজিৰ দিনটোত আমি দেখা আহিছিলোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল বিহুৱা বিহুৱতীক লৈ তেওঁলোকক সাজু কৰা হৈছিল আৰু তেওঁলোকে আজিৰ দিনটোত এনেধৰণে উৎফুল্লিত হোৱা দেখা পোৱা গৈছে। মই অকণমান পৰিৱেশটো দেখাইছোঁ, সমান্তৰালকৈ মই কথা পাতিবলৈ চেষ্টা কৰিম। মই ভিতৰ ভাগত সোমাই যাবলৈ চেষ্টা কৰিম। এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য সৰুসজাত। মই কৈছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বিহুৱা বিহুৱতীসকল আহিছে আৰু তেওঁলোকক প্ৰথম অৱস্থাত 10,000 টকা, তাৰপাছতেই তেওঁলোকক 25,000 টকা দিয়া হ'ব বুলি ঘোষণা কৰা হৈছে। অকণমান আপোনাৰ কাষলৈ আহিছোঁ। প্ৰথমে 10,000 টকা, তাৰপাছতে পুনৰ 25,000 টকা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে, কি ক'ব? ক'ৰ পৰা অহা হৈছে? ধন্যবাদ জনাইছোঁ তেওঁলোকক, কিন্তু মোৰ ইউ বি আই বেংক আছিলে, এতিয়ালৈকে সোমোৱা নাই। মোৰ এছ বি আই খিনি আগত সোমাইছে, সোমালে নিশ্চয় ভাল লাগিব। মোৰো পইচা এতিয়ালৈকে এটকাও সোমোৱা নাই। মোৰ সোমোৱা নাই, ইউ বি আই হয়, সেইকাৰণে ইউ বি আই খিনি লেটকৈ সোমাব বুলি শুনিছোঁ। এছ বি আই খিনি আগত সোমাইছে। কেনেকুৱা লাগিছে? ভাল লাগিছে, নাচি ভাল পাওঁ। নাচনি যেতিয়া ইয়াত আহি ভাল লাগিছে, বহুতকে লগ পাইছোঁ, ইমানখিনি নাচনি বিহুৱা বিহুৱতী সকলোকে লগ পাই ভাল লাগিছে। ধন্যবাদ জনাইছোঁ। অকণমান মই পৰিৱেশটো দেখাইছোঁ। এয়া চাওক, মই কৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল বিহুৱা বিহুৱতী, তেওঁলোকক পুনৰ তেওঁলোকক 25,000 টকা দিয়া হ'ব। ট্ৰেইনাৰসকল আছে, মই তেখেতসকল অকণমান যদি ৰৈ দিয়ে মোৰ সুবিধা হ'ব। মুখ্যমন্ত্ৰীৰ ঘোষণা, আপোনালোকক প্ৰথম 10,000 টকা, আকৌ পুনৰ 25,000 টকা, 35,000 টকা দিয়া হ'ব। কি ক'ব? গোটেই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে সকলো উৎফুল্লিত হৈছে। হয়, আমাৰ মুখ্যমন্ত্ৰী দেৱে যিটো ঘোষণা কৰিছে সকলোৱে ভাল পাইছে, সকলোৱে ছাপোৰ্ট কৰিছে, কাৰণ কষ্ট হৈছে সবৰে। আৰু সেইটো ভাল লাগিছে, মানে শুনি পেলাই ভালে লাগিছে। এনেধৰণে এতিয়া আমি দেখাইছোঁ, অকণমান ৰাতুলিয়ান আছে, ৰাতুলিয়ানে পৰিৱেশটো দেখাব। এনেধৰণে এইসকল বিহুৱা বিহুৱতী সাজু হৈছে আৰু সমান্তৰালকৈ তেওঁলোকক 25,000 টকাকৈ পুনৰ দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিলে। আৰু তাৰপাছতে এইসকল যিসকল বিহুৱতী, সেই বিহুৱতীসকল উৎফুল্লিত হোৱা দেখা পোৱা গৈছে। মই কৈছোঁৱেই যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল বিহুৱা বিহুৱতী আহি ইয়াত উপস্থিত হৈছেহি আৰু মই দেখাব বিচাৰিছোঁ তেওঁলোকে যথেষ্ট উৎফুল্লিত হোৱা দেখা পোৱা গৈছে। কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তেওঁলোকৰ বাবে অফাৰ ঘোষণা কৰিছিল আৰু সেই অফাৰ আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিলে যে তেওঁলোকক 25,000 টকাকৈ দিয়া হ'ব। আমি দেখা আহিছোঁ, মই কৈছোঁৱেই যে আমি সৰুসজাই ষ্টেডিয়ামত আছোঁ। অকণমান তেখেতসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। সৰুসজাই ষ্টেডিয়ামৰ দৃশ্যাংশ এয়া। এনেধৰণে নাচনীসকল সাজু হৈছে। অকণমান আপোনাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এটা ঘোষণা, আপোনালোকে আগতে 10,000 টকা, এতিয়া আকৌ পুনৰ 25,000 টকা, কি ক'ব? কেনেকুৱা লাগিছে ঘোষণাটোৰ পাছত? বহুত ভাল লাগিছে আচলতে, মানে সকলোৰে মুখত হাঁহিটো দেখিবলৈ পাইছোঁ এতিয়া, মানে বেছি উৎসাহী হৈ পৰিছোঁ আমি। আৰু লগতে ইমান কষ্ট হৈছে, ৰ'দত আমি ইমান কষ্ট কৰি ৰিহাৰ্চেল কৰি আছোঁ ইয়াত, আৰু গতিকে যিটো ঘোষণা কৰিলে এতিয়া 25,000 টকা পাম বুলি বহুত ফূৰ্তি লাগিছে, বহুত ভাল লাগিছে। ধন্যবাদ জনাইছোঁ। মই ভিতৰ ভাগত অকণমান সোমাই যাবলৈ চেষ্টা কৰিম। ৰাতুৰিয়ান আছে, আমি দেখাইছোঁৱেই। মই কৈছোঁৱেই যে সৰুসজাই ষ্টেডিয়ামত এতিয়া উদুলি মুদুলি পৰিৱেশ। কাইলৈ দিনটো তেওঁলোকক মুগা সাজ পৰিধান কৰিবলৈ আহ্বান জনাইছে। কাইলৈ দিনটোত মুগা সাজ পৰিধান কৰিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছে। সমান্তৰালকৈ অফাৰো ঘোষণা কৰিলে, কেনেকুৱা লাগিছে? ভাল লাগিছে। ক'ৰ পৰা অহা হৈছে? চৰাইদেউ। চৰাইদেউৰ পৰা।
সক এনে ধনে ম কইছোই রাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰতিখন জিলাৰ পৰা আহিছে এই সকল বিহুৱা বিহুতি তেওঁলোকৰ বাবে ঘোষণা করিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কালিৰ দিনটো তেওঁলোকক কৈছিলে যে তেওঁলোকক অফার দিয়া হ'ব আৰু সেই অফার আজিৰ দিনটোত ঘোষণা কৰিলে তেওঁলোকক 25,000 টকা কৈ দিয়া হ'ব কৰ পৰা হৈছে বাইদেউ আমি শিবহাগৰ পৰা আহিছো কেনেকুৱা লাগিছে বহুত ভাল লাগিছে প্রথম 10,000 তারপর পুনের 25,000 বাম্পার অফার দিছে আপনাদের হয় এটা আসলে অফার বলে নহয় আমি আসলে ইয়াত নাচি পরিবেশন করব আইসো যেহেতু নাচ আর আমি নাচি ভাল পাও আর শিবসাগর হয় আর মানে বিশ্ব দরবার যেটা আমার বিহুটু লোকনৃত্য হিসাবে যেটা মানে উপস্থাপন হয়েছে সেটার বাবে আমি বহুত সুখী আসলে আমি পয়সাটা কিমান দিছে আমার সেটার কারণে মেটার নকরে একচুয়ালি আমি নাচি ইয়াত বহুত সুখী আর আমি বহুত সৌভাগ্যবান ঐতিহাসিক ক্ষণৰ সাক্ষী হয়ে রব আপনার হয় হয় সেটো হয় সেটো মই বলি নহয় আজি ইয়াত বহুত হাজার হাজার ঢুলিয়া আর বিহুয়তী আমি ইয়াত আছে আর আমার শিক্ষকসকলো আছে আর বহুত ভাল লাগিছে আমার ধন্যবাদ জানাইছো এনেধরনে এই বিভিন্ন প্রান্তর পৰা আহিছে এই সকল বিহুয়া বিহুয়তী এনেধরনে তেওঁলোকক প্রশিক্ষণ দিয়া হৈছিল বহুদিন ধরে তেওঁলোকে ইয়াত প্রশিক্ষণ লৈ আছিল আর সমান্তরালকৈ তেওঁলোকৰ যথেষ্ট কষ্ট হৈছিল আর সেই কথা মুখ্যমন্ত্রী অবগত হৈছিল মুখ্যমন্ত্রীক অবগত করা হৈছিল যে যিসকল বিহুয়া বিহুয়তী যিসকল নাচনি সেইসকলে যথেষ্ট কষ্ট হৈছিল আর তার পাছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ে ঘোষণা করেছিল যে তেওঁলোকক বাম্পার অফার দিয়া হব আর নাচনি সকলের মন্তব্য লোবলৈ মই আজি দিনটো চেষ্টা করছো সমান্তরালকৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ে ঘোষণা করেছে যে তেওঁলোকক সার্টিফিকেট প্রদান করা হব দুখনকৈ তেওঁলোকক প্রমাণ ইয়ালৈ যে আহিছে তেওঁলোক ইয়ালৈ অহা তেওঁলোকক দুখনকৈ প্রমাণপত্র দিয়া হব আর সেইখনে তেওঁলোকৰ ভবিষ্যৎ জীবনত কিছু সকাহ হব বলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ে জানিবলৈ দিছে সমান্তরালকৈ মই অকণমান যদি ক্যামেরাটো জুম করে তেনেহলে আপনাদের দেখব এয়া উজনির পৰা নামনিলৈকে এয়া সৰুসজাই স্টেডিয়ামত উদুলি মুদুলি এটা পরিবেশে বিৰাজ কৰিছে কাইলৈ দিনটোত এইসকল যুবতীয়ে কাইলৈ দিনটোত মুগা কাপোৰ পৰিধান কৰিব আৰু আজিৰ দিনটোত জিলাই জিলাই যিসমূহ তেওঁলোকে যিসমূহ নিয়ম সেই নিয়ম অনুসৰি তেওঁলোকে এই মুহূৰ্তত ড্ৰেছ পৰিধান কৰিব অহা দেখা পোৱা গৈছে মই সমান্তৰালকৈ আন আন বিহুৱতীসকল আহিছে ঠিক আছে ক'ৰ পৰা আহিছে বাইদেউ যোৰহাটৰ পৰা আহিছে কেনেকুৱা লাগিছে এই ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব বহুত ভাল লাগিছে আর আমি যথেষ্ট কষ্ট কৰিছোঁ এই দিনটোলৈ আৰু আমি কোনো ধৰণৰ অসুবিধা পোৱা নাই সকলো ধৰণৰ সুবিধা দিছে মামায়ে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ে ঘোষণা করেছে যে আপনার 25,000 টাকা আকৌ পুনৰ দিয়া হব হয় আমি অতি সুখী হৈছো এইটো কথা কোৱাৰ কাৰণে আৰু আমি বহুত কষ্ট কৰিছো আৰু কৰি যাম এই আসক আমি অকণমান আগুৱাই যাম কেবা বহু স্থানৰ পৰা আহিছে সকলো লগতে মই কথা পাতিবলৈ অকণমান চেষ্টা কৰিম তেওঁলোকৰ মনৰ অনুভৱ লবলৈ চেষ্টা কৰিম এয়া বিভিন্ন প্ৰান্তৰ পৰা অহা যুৱক যুৱতীসকলে মই কৈছোঁ যে তেওঁলোকৰ যথেষ্ট কষ্ট হৈছিল সেই কথা মুখ্যমন্ত্ৰীক অৱগত কৰা হৈছিল মুখ্যমন্ত্ৰী অৱগত হোৱাৰ পাছতেই তেওঁলোকক পুনৰ 25,000 টকাকৈ ঘোষণা কৰিছে সেই 25,000 টকা নাম যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে ঘোষণা কৰিলে তাৰ পাছতে উৎফুল্লিত হৈছে ক'ৰ পৰা হৈছে বাইদেউ ওদালগুৰি কেনেকুৱা লাগিছে ভালে লাগিছে নামনি অসমৰ পৰাও আপোনালোক আহিছে আৰু এই ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰব পুনৰ আপোনালোকক ঘোষণা কৰিলে যে পুনৰ আপোনালোকক 25,000 টকা দিয়া হ'ব এতিয়া বেছি ভাল লাগিছে নেকি লাগিছে লগতে চাৰ্টিফিকেটবোৰ দিব বুলি কোৱাৰ কাৰণে বেছি ভাল লাগিছে পইচা সোমাইছে নে নাই সোমাইছে ক'ৰ পৰা আহিছে চেমে হয় ওদালগুৰি হয় এই আসক বিভিন্ন প্রান্তর প্রায় সকল বিহুয়া বিহুতী আহিছে তেওঁলোকৰ মনৰ অনুভৱ আজিৰ দিনটোত মই লবলৈ চেষ্টা কৰিছোঁ আজিৰ দিনটোত তেওঁলোকে এনেধৰণে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক ধন্যবাদ জ্ঞাপন কৰা হৈছে ধন্যবাদ জ্ঞাপন কৰিছে তেওঁলোকৰ কাৰণ এটাই কাৰণ তেওঁলোকে বিভিন্ন প্রান্তর পৰা অহা যিসকল বিহুয়া বিহুতী আহিছে তেখেতসকলক পুনৰ 25,000 টকাকৈ দিয়া হ'ব বুলি যেতিয়া ঘোষণা কৰিলে তাৰ পাছতেই এইসকল বিহুৱা বিহুতী উৎফুল্লিত হৈছে মই কৈছোঁৱেই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা এইসকল বিহুৱা বিহুতী আজিৰ দিনটোত গুৱাহাটীত সমবেত হৈছে গুৱাহাটীত সমবেত হোৱাৰ লগে লগেই আজি দ্বিতীয় দিনাখনি তেওঁলোকক যি প্ৰশিক্ষণ তেওঁলোকৰ আজি দ্বিতীয় দিনাখনি প্ৰশিক্ষণ কিছু সময় পাছতে অন্ত পৰিব তেওঁলোকক ভোজনালয়লৈ তেওঁলোকক লৈ যোৱা হ'ব তাৰ পাছতে পুনৰ কাইলৈ দিনটোত 4 বজাৰ পৰা তেওঁলোকৰ অনুষ্ঠান আৰম্ভ হ'ব তাৰ পাছতেই পৰহিলৈ দিনটোত এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ব প্ৰতিগৰাকী ইয়াৰ 11,000 যুৱক যুৱতী কাৰণ অসমৰ যি বিহু সেই অসমৰ বিহু বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণে সৰু সজাইত আহি ভিৰ কৰিছে এইসকল বিহুৱা বিহুৱতীয়ে।